নমস্কাৰ, মই নবজিত। এটা ভাল খবৰ লৈ আহিছো। এইবাৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এই ভাল খবৰটো আহিছে। আজিয়ে যিহেতু মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰিব, 10:30 যোৱাৰ পিছতেই মেট্ৰিকৰ ৰিজাল্ট ঘোষণা কৰিব সেবা কৰ্তৃপক্ষৰ ফালৰ পৰা। ইতিমধ্যে 10টাকৈ ৱেবছাইট মুকলি কৰি দিছে। সেইকেইটা ৱেবছাইট মই আপোনালোকক জনাম, কাৰণ ইতিমধ্যে যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ হাই স্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিলে তেওঁলোকৰ মাজত যিহেতু এটা উৎকণ্ঠা আছিল যে কেতিয়া ৰিজাল্ট ঘোষণা কৰিব, সেই সম্পৰ্কে তেওঁলোকে জানিব বিচাৰি আছিলে। সেবা কৰ্তৃপক্ষৰ ফালৰ পৰা কোনো ধৰণৰ আগতীয়াকৈ ইনফৰ্মেশ্যন দিয়া হোৱা নাছিলে, কিন্তু অৱশেষত যিটো ৰিজাল্ট আজি ঘোষণা কৰিব, যিকেইটা ৱেবছাইট ইতিমধ্যে মুকলি কৰিছে সেবা কৰ্তৃপক্ষৰ ফালৰ পৰা, সেইকেইটা ৱেবছাইট মই আপোনালোকক দেখুৱাই ল'ব বিচাৰিছোঁ। এক নম্বৰ ৱেবছাইট হৈছে সেবা অনলাইন .org, দ্বিতীয়টো ৱেবছাইট হৈছে ৰিজাল্ট আছাম .nic.in, তৃতীয়টো ৱেবছাইট হৈছে দলিলু .indiarizal.com, চতুৰ্থটো ৱেবছাইট হৈছে দলিলু .result.শিক্ষা, পঞ্চমটো ৱেবছাইট হৈছে www.assam.shiksha, ষষ্ঠটো ৱেবছাইট হৈছে exam.etc.com, সপ্তমটো ৱেবছাইট হৈছে www.schools9.com, আঠ নম্বৰ ৱেবছাইট হৈছে assamresults.in, ন নম্বৰ ৱেবছাইট হৈছে www.jagranjosh.com, দহ নম্বৰ ৱেবছাইট হৈছে www.vidyavision.com। এই 10টা ৱেবছাইটত আপোনালোকে ৰিজাল্টসমূহ চাব পাৰিব। আৰু যিসকলে যদি চাব নোৱাৰে তেওঁলোকে কমেণ্ট ছেকশ্যনত জনাব, কাৰণ ইতিমধ্যে বেছি সময় নাই আৰু ৰিজাল্ট আউট কৰিবৰ কাৰণে। খুব কম সময়ৰ ভিতৰত যে ৰিজাল্ট ঘোষণা কৰিব, আপোনালোকে নিশ্চয় গম পাইছে, 10:30 যোৱাৰ পিছতেই ৰিজাল্ট ঘোষণা কৰিব। এইখিনি আছিল আজিৰ ভিডিঅ'টো জনাবলগীয়া। ধন্যবাদ। জয় অসম।